নমস্কাৰ, মই কাজলগাঁও ভাৰতীয় জনতা পাৰ্টি মণ্ডলৰ পৰা মই জেনেৰেল ছেক্ৰেটাৰী পুলক চন্দ্ৰ বসুমতাৰীয়ে কৈছোঁ। আৰু মোৰ লগত আজি উপস্থিত আছে চিৰাং জিলাৰ যুৱ মৰ্চা টিচুংচৰাং ব্ৰহ্ম তেখেত, আৰু তেখেত হ'ল আমাৰ চিৰাং জিলাৰ যুৱ মৰ্চাৰ ছেক্ৰেটাৰী দীপক ৰায় ডাঙৰীয়া। আৰু মোৰ সোঁফালে বহি আছে আমাৰ চিৰাং জিলাৰ যুৱ মৰ্চাৰ জেনেৰেল ছেক্ৰেটাৰী, সাধাৰণ সম্পাদক জেনেৰেল ছেক্ৰেটাৰী বিকাশ দে ডাঙৰীয়া। আৰু লগতে কাজলগাঁও মণ্ডলৰ অন্তৰ্গত বিভিন্ন মৰ্চাৰ সতীৰ্থসকল মোৰ লগত আজি একেলগে বহি পিনে আমি প্ৰেছ মিট দিবৰ কাৰণে আজি ওলাইছোঁ। প্ৰথমতে আমি এই প্ৰেছ মিট দিয়াৰ একমাত্ৰ উদ্দেশ্যটো হৈছে যে যিহেতু আমাৰ চেণ্ট্ৰেল লেভেলত বিজেপি আৰু ইউ পি পি এলৰ এলাইন চলি আছে, তেখেত আমাৰ ৰেণগৰা নাৰ্জাৰী ডাঙৰীয়া, তেওঁ আমাৰ কাজলগাঁৱৰ মণ্ডলৰ অন্তৰ্গত তেওঁ হয়, তেওঁ ইয়াৰ পৰাই আজি এম পি হৈ পিনে বিজেপিৰ পৰা বিজেপিৰ সহায়ত আজি এম পি হ'বলৈ সক্ষম হৈছে চেণ্ট্ৰেল লেভেলত। আমাৰ ধুনীয়াকৈ চেণ্ট্ৰেল লেভেলত এলায়েন্সটো আমাৰ চলি আছে। ঠিক তেনেকৈ আমাৰ ষ্টেট লেভেলতো আমাৰ ইউ পি পি এল আৰু বিজেপি আৰু এ জে পি যৌথভাৱে আমি চৰকাৰ চলাই আছোঁ। আমাৰ ইউ পি পি এলৰ মিনিষ্টাৰ আৰু লগতে বিভিন্ন এম এল এ ভালকৈ কাম কৰি আছে আমাৰ ষ্টেট লেভেলত। আৰু ঠিক তেনেকৈ আমাৰ বি টি চি লেভেলতো আমাৰ একেলগে মিলি চৰকাৰ চলাই আছোঁ আমি, জি এছ পি, ইউ পি পি এল আৰু বিজেপি, ভাল সুন্দৰভাৱে চলি আছে। কিন্তু ঘটনাটো হৈছে আমাৰ গ্ৰাউণ্ড লেভেলত তৃণমূল পৰ্যায়ত আজিলৈকে যে এই এলায়েন্সৰ ধৰ্মটো সঁচাকৈ পালন হৈছেনে, সেইটো আমাৰ ডাঙৰ এটা প্ৰশ্ন। আমি গ্ৰাছৰুট লেভেলৰ আমি কাৰ্যকৰ্তা হয়, চ' আমি অনুভৱ আমাৰ হোৱা নাই যে তৃণমূল পৰ্যায়ত যে এলায়েন্সৰ ধৰ্মটো বা মিত্ৰতাৰ ধৰ্মটো যে সঁচা অৰ্থত পালন হোৱা নাই, সেইটো আমি অনুভৱ কৰিব মানে অনুভৱ হৈছে আমাৰ। তো সেই মৰ্মে যিহেতু এলায়েন্সৰ ধৰ্ম মৰ্মে আমি যিহেতু বিজেপি কাজলগাঁও মণ্ডলত আমি আছোঁ, তো সেই মৰ্মে আমাকো মানে চৰকাৰ চলোৱাতে আমাৰো এটা অংশীদাৰিতা এটা থাকিব লাগিছিল। তৃণমূল পৰ্যায়তো আমাৰ অংশীদাৰিতাটো আমি বিচাৰোঁ। যেনেকৈ আমাৰ টি চি এল চি চিৰ চেয়াৰমেন আৰু ভাইচ চেয়াৰমেন আমি আমাৰ ফালৰ পৰা আমাৰ অংশীদাৰিতা আমি পোৱা নাই, কোনো মেম্বাৰো আমি পোৱা নাই তাৰ পৰা, লগতে কোনো ভি চি ডি চিত চেয়াৰমেন বা মেম্বাৰো আমি পোৱা নাই। হয়, বাংগালডবাত বিজেপিৰ পৰা এজনী মানে মেম্বাৰ পাইছিলোঁ আমি ভি চি ডি চিত, কিন্তু তেওঁকো এতিয়া উঠাই লোৱা হ'ল বুলি আমি গম পাইছোঁ। লগতে আমাৰ মিউনিচিপালিটি কাজলগাঁও অন্তৰ্গত মিউনিচিপালিটি বৰ্ডত আমাৰ কোনো ভাইচ চেয়াৰমেন তেনেকৈ নাই, চেয়াৰমেনো আমাৰ নাই, আৰু লগতে মেম্বাৰবিলাকো খুব নিম্নমানৰ, এজনে মাত্ৰ আছে ৱাৰ্ড নম্বৰ ওৱানৰ পৰা, মাত্ৰ এজনক আমাৰ ৱাৰ্ড মেম্বাৰ হিচাপে বা ৱাৰ্ড কমিশ্যনাৰ হিচাপে দিয়া হৈছে। তো এই আমাৰ বিজেপি দলৰ পৰা আমি কাজলগাঁও মণ্ডলৰ অন্তৰ্গত আমি দাবী বাৰে বাৰে জনাই আছোঁ, বাৰে বাৰে উত্থাপন কৰি আছোঁ যে আমি ডিষ্ট্ৰিক্ট পৰ্যায়তো আমি উত্থাপন কৰিছোঁ, তেওঁলোকৰ ব্লক পৰ্যায়ৰ লগতো আমি এটা মিটিং বা যৌথভাৱে কোঅৰ্ডিনেশ্যন কমিটি এটা বনাবৰ কাৰণে আমি সৌসিদিনা মাৰ্চ মাহতে আমি লেটাৰ এটা আমি প্ৰস্তাৱ এটা পঠাইছিলোঁ তেওঁলোকক, কিন্তু আজিলৈকে তেওঁলোকৰ পৰা আমালৈকে এটা ভাল ইংগিত এটা নাহিলে, তেওঁলোকৰ পৰা এটা প্ৰস্তাৱ নাহিলে, তেওঁলোকৰ পৰা জবাব এটা নাহিলে আমাৰ কাজলগাঁও মণ্ডলত। আৰু তেনেকৈ আমি প্ৰমোদ বড়ো ডাঙৰীয়াক সৌসিদিনা আমি যোৱা সপ্তাহত তেওঁক লগ ধৰিছিলোঁ আমি তেওঁৰে অফিচত বি টি চিত, যে আমাৰ কাজলগাঁও মণ্ডলৰ যে টি চি এল চি চিৰ যোনটো কমিটিখন বনোৱা হ'ল, সেই কমিটিত যে আমাৰ বিজেপিৰ যে কোনো এজনো মানে অংশীদাৰিতা নাথাকিল, এজনো মেম্বাৰ নাথাকিল, তো সেইটো আমি ক্ষুব্ধ হৈ পিনে তেওঁলোকক আমি প্ৰমোদ বড়ো ডাঙৰীয়াক আমি মেম'ৰেণ্ডাম এটা আমি দিয়া হ'ল আমাৰ ফালৰ পৰা। কিন্তু
প্রতিশ্রুতি দিছে যে ঠিক আছে মই ডিস্ট্রিক্ট চিরাং ডিস্ট্রিক্ট ইউপিপিএলক মই আর্জেন্ট ম্যাটারটো আর্জেন্ট বলে তেওঁক মই জনাই দিম আপনাদের তেওঁলোকে কন্টেক্ট করব। কিন্তু আজি এসপ্তাহ বেশি হয়ে গেল আজিলৈকে আমি কোনো উত্তর এটা পোৱা নাই, আমাক কন্টেক্ট আজিলৈকে তেওঁলোকৰ ফালৰ পৰা আমাক করা হওয়া নাই। তো সেই কারণে আমি গোটেই কাজলগাঁও মণ্ডল বা ভারতীয় জনতা পার্টির কার্যকর্তায় আমি ক্ষুব্ধ হয়েছো, আমি দুঃখ পাইছো যে এলায়েন্সর ধর্মটো যেনেকে যৌথভাবে আমি চলাই লৈ যাব লাগিছিল তেনেকে আমি চলাই লৈ যাব পারা নাই, সেইটোর কারণে আমি অতি দুঃখিত। আর আমি আরো কবলৈ লৈছো যে আমার ডিস্ট্রিক্ট প্রেসিডেন্ট ভারতীয় জনতা পার্টির ডিস্ট্রিক্ট প্রেসিডেন্টক এটা আশ্বাসন দিয়া হয়েছিল যে মিউনিসিপ্যালিটি বোর্ডর চেয়ারম্যানটো ইউপিপিএলক দিয়া হল, কিন্তু টিসিএলসিসির চেয়ারম্যানটো ভারতীয় জনতা পার্টিক দিয়া হব বলে একটা আশ্বাসন দিয়া হয়েছিল ইউপিপিএল দলের ফালেরপরা আমার ভারতীয় জনতা পার্টি ডিস্ট্রিক্ট প্রেসিডেন্টক। কিন্তু সেইটো আজিলৈকে কার্যকরী নহল, আমি বারে বারে ডিস্ট্রিক্ট আমার প্রেসিডেন্ট ভারতীয় জনতা পার্টির ডিস্ট্রিক্ট প্রেসিডেন্টক আমি বারে বারে লিখিত আকারেও আমি জানাইছো, মৌখিকভাবেও আমি বারে বারে এই প্রশ্নটা উত্থাপন করেছো, কিন্তু আজিলৈকে একো সমাধান নহল। এতিয়া কাজলগাঁও মণ্ডল তরফরপরা আমার এটাই দাবি যে সরকারি অনুষ্ঠানের যিখিনি কমিটি থাকে, যিখিনি যেনেকে টিসিএলসিসিয়ে হোক বা আমার মিউনিসিপ্যালিটির কমিটিয়ে হোক বা আমার থানা কমিটি হোক বা আমার বিভিন্ন যেটা সরকারি বোর্ড আছে, এই বোর্ডত আমি আমার কাজলগাঁও মণ্ডল তরফর আমি দাবি জানাও যে আমার ভারতীয় জনতা পার্টির কার্যকর্তাক তাতে অংশীদারিতা তাতে থাকিবই লাগিব আর আমাক তাতে দিবই লাগিব। তেতিয়াহে আমি গম পাম যে সঁচা অর্থত কেনেকে গ্রাউন্ড লেভেলত রুট লেভেলত তৃণমূল পর্যায়ত কেনেকে সরকারটো কি স্তরত চলি আছে, তেতিয়া আমি সঁচা অর্থত মানে রাইজক জানাব পাৰিম আৰু কব পাৰিম আৰু আমি দুর্নীতিমুক্ত আমি কৰিব পাৰিম, সেইখিনি মোৰ আহ্বান। পার্সেন্টেজ লৈ কথা নহয়, পার্সেন্টেজ লৈ আমি একো নিবিচাৰো, কিন্তু আমার এটাই যে আমাক ন্যায়িক মর্যাদা হিসাবে আমারও অংশীদারিত্ব তাতে থাকিব লাগে, এটো আমি বারে বারে আমি দাবি জানাইছো, দাবি উত্থাপন কৰিছো। আজি আমি এই ভারতীয় জনতা পার্টি কাজলগাঁও মণ্ডল অন্তর্গত এই সংবাদ মেল পাতার মূল উদ্দেশ্যটো হল আমার বিটিসির যে মিত্রজোঁট সরকার চলি আছে, ইউপিপিএল বিজেপি জিএসপি মিলি যোনটো চলি আছে, এইটো আমি সঁচা অর্থত আজি ইউপিপিএলর লগত যি ধরনের মিত্রজোঁট সরকার চলিব লাগিছিলে এই সিস্টেমত আমি যোৱা সেইটো দেখা পোৱা নাই। আৰু যোনবিলাক ভিসিডিসি হোক টাউন কমিটি হোক বা টিসিএলসিসি হোক এই পর্যায়ত যোনবিলাক কমিটি গঠন করে আছে তেওঁলোকে আমার বিজেপি দলের কোনো কার্যকর্তাক তাত মানে মাতা নহয়, তাক ইনফরমেশন করা নহয়, উইদাউট বিজেপি কার্যকর্তা আলোচনা নকরাকে তেখেত সকলে টিসিএলসিসি কমিটি খন যোৱা মাহৰ ৪ তাৰিখে তেখেত সকলে চুপচাপ মানে নোটিফিকেশন ওলাই তেখেত সকলে কমিটিটো গঠন করা কৰিছিলে। আৰু এই নোটিফিকেশনটো আমি এটা সোশ্যাল মিডিয়াৰ যোগেদিহে এইটো গম পাইছোঁ, আৰু এইটো গম পাই আমি যোৱা 23 তাৰিখত বিটিসিৰ চিফ সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াক আমি যাই লগ ধৰিছিলোঁ আৰু তেখেতসকলক আমি জনাইছিলোঁ যে কাজলগাঁও মণ্ডল হিচাপত আমি আজিলৈকে বিচিডিসি লেভেলত যে মেম্বাৰ পৰ্যন্ত বিজেপি দলৰ পৰা দিয়া হোৱা নাই, এই কথা আমি বহুত আগৰ পৰা আমি জনাই আছোঁ আৰু সেইদিনাও জনাইছিলোঁ। ইহঁতে আমাক সেইটোৱে কথা কয় যে বিজেপি দলৰ ইয়াত কোনো কাৰ্যকৰ্তা নাই, এইকাৰণে আমাৰ পৰা দিয়া হোৱা নাই। আজি তেখেতসকলক আমি প্ৰশ্ন সুধিব খুজিছোঁ যে যদি বিজেপি দলৰ কাৰ্যকৰ্তা যদি কাজলগাঁও মণ্ডলত নাই তেনেহ'লে যোৱা বিধানসভা ইলেকশ্যনত সন্মানীয় MLA জয়ন্ত বসুমতারী ডাঙরিয়াই কেনেকুৱা তাত জিকিলে, আজি এই প্রশ্নটো আমি তেখেতসকলক সুধিব বিচাৰিছোঁ। আৰু এই যোৱা TCLCC কমিটিখন যেতিয়া তেখেতসকলে চুপচাপ গঠন কৰিছে তেতিয়াও আমি মই নিজে জয়ন্ত বসুমতারী ডাঙরিয়াক ফোন কৰি সেইটো কৈছিলোঁ যে আপোনালোকে TCLCC চেয়াৰমেনটো যিটো প্ৰমোদ বড়ো ডাঙৰীয়াই আমাৰ বিজেপি দলৰ চিৰাং জিলাৰ সভাপতি
रिंटू कुमार दास डांगरिया कथा दिया दिया बोली आमार रिंटू दाई कैसे जो प्रमोद बरए आम कथा दी से काजलगांव टी सी एल सी सी चेयरमेन तो बीजेपी दिया हम कि चुपचाप आमक नजनाके आमार कोनो बीजेपी दलर कोनो कार्यकर्ता बा सभापतिक नजनाके तेखेतकले चुपचाप नोटिफिकेशन तो ओलाई पिने तेखेतकले ए कमिटी खन गठन करिसे तात आमार एजनो मेम्बर पर्यंत आमार दिया हुआ नाय हेतुर कारणे आमार माजत एटा क्वेश्चन उत्थापन होइसे कार्यकर्तार माजत जे आमी हसा अर्थत তেখেত সকলৰ লগত আমি মিত্ৰজোঁট চৰকাৰ সঁচাকৈ চলাই আছোঁ নেকি এতিয়া ৰাইজবিলাকে আমাক সোধে এই যি কেলেংকাৰী চলি আছে পি এম আৱাস যোজনাৰ ইছু লৈ হওক বা বি চি ডি চি লেভেলৰ বিভিন্ন এম জি এনৰেগাৰ কাম কাজেই হওক তেখেতসকলে চেয়াৰমেন দ্বাৰা পইচা খোজা হয় ৰাইজক ৰাইজে আমাক প্ৰশ্ন সোধে তেখেতসকলে আমাক সন্দেহ কৰে আমাৰ কাৰ্যকৰ্তাবিলাকে আমাক সন্দেহ কৰে সেইকাৰণে আমি আজিৰ এই সংবাদ মেল যোগেদি আমি আমাৰ সকলো ৰাইজক জনাব খুজিছোঁ যে আমি যি কেলেংকাৰী বৰ্তমান মই বেলেগ কিবাটো নকওঁ কাজলগাঁও মণ্ডল অন্তৰ্গত যিমান আমাৰ ভি চি ডি চি হওক টি চি এল চি চি হওক টাউন কমিটি হওক যিমান কেলেংকাৰী কিবা চলি আছে কাৰবা বেনিফিচিয়াৰীৰ পৰা পইচা লোৱা বা যিকোনো ধৰণৰ কেলেংকাৰী চলি আছে তাত আমাৰ বিজেপি দলৰ কোনো কাৰ্যকৰ্তাৰ কোনো হাত তাত নাই আৰু আমি আমাক তেখেতসকলে কোনো লেভেলত আমাৰ কাৰ্যকৰ্তাক লোৱা হোৱাও নাই আৰু আমি কোনো তেখেতৰ এই যে কেলেংকাৰী চলি আছে এইবিলাকত আমাৰ কোনো কাৰ্যকৰ্তাৰ হাত নাই আমি এই সংবাদ মেল যোগেদি আমি আজি আমাৰ সকলো ৰাইজক মই এইটোৱে জনাব বিচাৰিছোঁ এইটো জনোৱা হৈছে এইটো আমি আগত বহুতবাৰ আমি আলোচনা হৈছে যোৱাবাৰ যোৱা কেই তাৰিখ আছিলে আমাৰ বিজনীত ইউ পি পি এলৰ তৰফৰ পৰা মানে মাতা হৈছিলে তেখেতসকলে বিজনী হিচাপত বহিছে বিজনী বিধানসভা হিচাপত সেইটো পিছত আমি চিডলি হিচাপে আমি এটা মানে ৰিকুৱেষ্ট কৰিছিলোঁ তেখেতসকলক আমি যে চিডলি হিচাপত আমি আমাৰ কাৰ্যকৰ্তাবিলাকো বহিব খোজে যে আমাৰো মাজত যাতে মানে কোঅৰ্ডিনেশ্যনটো থাকে কিন্তু আজিলৈকে সেইটো ৰেছপন্সটো আজিলৈকে আমি পোৱা নাই বিভিন্ন ৰাজ্যবিলাক আমাক অভিযোগ দিছে আমাক দি থাকে এতিয়া আমি আলোচনা কৰি আছোঁ এতিয়া ডিষ্ট্ৰিক্ট পৰ্যায়ত আমি আলোচনা এইটো কৰিম আমি কাৰ্যকৰ্তাসকলক এতিয়া মানে বহিব লগা আছে আমাৰ আলোচনা কৰি আমি ৰাইজৰ মাজত যাম এইটো আমি সিদ্ধান্ত লৈছোঁ ৰাইজৰ মাজত যাম ক'ত কি কেলেংকাৰী হৈছে কি কাৰণত পইচা লৈ আছে যোনটো আমাৰ চৰকাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো দুৰ্নীতিমুক্ত অসম কৰিব বিচাৰিছে তেখেতসকলৰ যি সপোন যি ধৰণে চৰকাৰটো চলাই লৈ যাব খুজে এই অৰ্থটো আমি যাতে গ্ৰাউণ্ড লেভেলতো লৈ যাব পাৰোঁ তাত কোনো ইউ পি পি এল হওক জি এছ পি হওক এ জি পি হওক কোনো আমাৰ যি এম আছে সেইটো যাতে তেখেতসকলে এই দুৰ্নীতি কৰি পিনে আমাৰ চৰকাৰক যাতে বদনাম কৰিব নোৱাৰে আমি সকলো কাৰ্যকৰ্তা মিলি আমি ৰাইজৰ মাজত যাম আমি সকলো সা সুবিধা আমি ল'ম খবৰ ল'ম তাৰপিছত আমি নিজে চি এম ছাৰৰ তাতে যাই আমি তেখেতসকলক জনাম যে কি ডি চি ডি চি লেভেলত বা টাউন কমিটি লেভেলত কি ধৰণে আমাৰ ৰাইজক মানে পইচা লোৱা হৈ আছে ঘৰৰ নামত বা বিভিন্ন যি আমাক অভিযোগ দি আছে তেখেত এইবিলাক ইছ্যু লৈ আমি আলোচনা কৰি আছোঁ এইটো আগন্তুক দিনত আপোনালোকক জনোৱা হ'ব আমি অতি সোনকালে আমি চি এম ছাৰৰ লগতো মানে আলোচনা কৰিম বুলি এইটো আলোচনা কৰি আছোঁ এতিয়া আমি এইটোৱে সিদ্ধান্ত লৈছোঁ যে যি আমাৰ যোনটোৰ লগত বদনাম হৈ আছে আমাৰ বিজেপি দলৰো বদনাম হৈ আছে আমাৰ ৰাইজ আমাকো প্ৰশ্ন সোধে যে আপোনালোকে ষ্টেটত বা চেণ্ট্ৰেলত কয় দুৰ্নীতিমুক্ত চৰকাৰ এটা দিব বুলি কিন্তু আমি দেখা পাওঁ যে বি টি চি অঞ্চলত বিভিন্ন ঠাইত মানে কেলেংকাৰী চলি আছে এতিয়া আমাৰো এটা দায়িত্ব ৰাইজৰ প্ৰতি যিটো আমিও বিজেপিৰ এটা কাৰ্যকৰ্তা সেইকাৰণে আমি এতিয়া সিদ্ধান্ত লৈছোঁ আমি ৰাইজৰ মাজত যাম আমি খবৰ ল'ম সেইটো
যে কি ধরনের কেনকা কি চলি আছে আর তার পিছত আমি এটু মানি লৈছে যে ইউপিপিএল দলে মানে দুর্নীতি কৰি আছে এটু আপোনাক মানি লৈছে না বিভিন্ন স্তৰৰ কিবা কমপ্লেইন টু আহি আছে এটা আমি ৰাজ্যৰ মাজত যাম এটু আমি জাস্ট আমাক ফোন যোগেদি জনোৱা হয় বা কেতিয়াবা লগ পালে আমাক কয় এটা আমি হসা অর্থত আমি যাই পিনে যেতিয়া চাম বস্তুটো হয়নে নহয় তেতিয়া আমি ক'ব পাৰিম।